নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো। আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইচিছ 26 মেৰ এডিটোৰিয়েল কেটাৰ ইয়াতে সোৰ্সেছ দিয়া আছে। এডিটোৰিয়েল এনালাইচিছবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে। আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইচিছ লৈ আহো। আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব, কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউণ্ডেশ্যনেল বেটছৰ এডমিশ্যন ওপেন হৈ আছে, য'ত আপোনালোকে পাব ইণ্টিগ্ৰেটেড এপ্ৰ'চত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপেৰেশ্যন, এক্সপাৰ্ট ফেকাল্টি গাইডেন্স, সম্পূৰ্ণ চিলেবাছ কভাৰ কৰা হয়। 24x7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয়। গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰীনত ডিছপ্লে কৰা এই ফোন নম্বৰটোত। আজিৰ প্ৰথম আৰ্টিকেলটো হৈছে ইণ্ডিয়া নিডছ ছ'চিয়েল আৰ্কিটেক্টছ টু শ্বেপ AI এডপশ্যন ইন ক্লাছৰুম। এই আৰ্টিকেলটোত বিশেষকৈ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সক কি ধৰণে ক্লাছৰুমত ডিজাইন কৰিলে আমাৰ ষ্ট্ৰাকচাৰেল ইন ফিউচাৰ চেঞ্জ হ'ব, সেই কথাষাৰ অথৰ কেইগৰাকীয়ে উল্লেখ কৰিছে যে AI ইন এডুকেশ্যন কেয়াৰফুলি আৰু থটফুলি টিচাৰ্ছে আৰু লগত যদি আমি কি কৰোঁ ইণ্টিগ্ৰেট কৰোঁ, তেতিয়া চেণ্ট্ৰেল হিউমেন ৰোল এটা প্লে কৰিব ৰেডাৰ দেন লেটিং টেকনলজি ডমিনেন্স ক্লাছৰুম। এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পিছতে আমাৰ কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি ৰখা থাকে, যিটো কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ, যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কওঁ। ইয়াতে কি পইণ্টছত অথৰ কেইগৰাকীয়ে মেনশ্যন কৰিছে যে আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এলোন কেনট ইম্প্ৰুভ লাৰ্ণিং বুলি কৈছে। এভিডেন্স দিছে তেওঁলোকে। গ্ল'বেল ষ্টাডিজত শ্ব' কৰাইছে যে চিম্পলি এডিং টেকনলজি টু ক্লাছৰুমত এইটো অট'মেটিকেলি এডুকেশ্যনটো ইম্প্ৰুভ হৈ নাযায়। উইদাউট গুড টিচিং মেথড ইট মে উইকেন এটেনশ্যন, আৰু লগতে ডিপ থিংকিংটো নাইকিয়া হৈ যাব পাৰে, আৰু এটেনশ্যনটো হয়তো যিটো আমাৰ নেচুৰেল কগনিটিভ হিউমেন বিঙৰ কেৰেক্টাৰ হয়, সেইটো হয়তো ইৰ'ড হ'ব পাৰে। এডুকেশ্যন ইজ মোৰ দেন পাৰ্চনেলাইজড কণ্টেণ্ট বুলি তেওঁলোকে উল্লেখ কৰিছে। এটেনশ্যন আৰু ক্ৰিটিকেল থিংকিং আৰ এট ৰিস্ক। এতিয়া ডিজিটেল এনভাইৰনমেণ্টে অফেনলি কি এনকাৰেজ কৰে ডিষ্ট্ৰেকশ্যন, আৰু এইটোৱে শ্বেল' কৰে এংগেজমেণ্টটো। গতিকে অথৰ কেইগৰাকীয়ে ৱাৰ্ণ কৰিছে যে এক্সেচিভ যদি ডিপেণ্ড কৰা যায় আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ওপৰত, ই ৰিডিউচ কৰিব পাৰে ষ্টুডেণ্ট এগৰাকীৰ এবিলিটি টু ফ'কাছ ডিপলি, ৰিজন কেয়াৰফুলি আৰু থিংক ইণ্ডিপেণ্ডেণ্টলি। এতিয়া ডিজিটেল ডিভাইড এটা টাৰ্ম আমি প্ৰায় পাই থাকোঁ, আৰু এই আৰ্টিকেলটোত ইয়াৰ উল্লেখ আছে। তাৰ মানে হৈছে গেপ বিটুইন দ'জ হু হেভ এক্সেছ টু ডিজিটেল টেকনলজি আৰু স্কিল টু ইউজ দেম আৰু দ'জ হু ডু নট। 2000ৰ সময়ত আমি এইটো দেখিছিলোঁ, আৰু এতিয়াও আমি ৰুৰেল আৰু আৰ্বান ডিজিটেল ডিভাইডৰ গেপ এটা ভালকৈ দেখি পাওঁ। এতিয়া পেডাগজিকেল ৰিডিজাইন হৈছে চেঞ্জিং নট জাষ্ট হোৱাট টুলছ আৰ ইউজড, কিন্তু কি ধৰণে টিচিং আৰু লাৰ্ণিং হেপেন হয় তাৰ ডিজাইন কৰাটোৱেই। পিছা প্ৰগ্ৰেম ফৰ ইণ্টাৰনেশ্যনেল ষ্টুডেণ্ট এক্সেছমেণ্ট, গ্ল'বেল টেষ্ট হয়, কণ্ডাক্ট কৰে OECD, মেজাৰ্ছ কৰে 15 year old সকলক তেওঁলোকে কেনেকুৱা ধৰণে এপ্লাই কৰিব পাৰে নে নোৱাৰে ৰিডিং, মেথছ আৰু ছায়েন্স নলেজটো ৰিয়েল লাইফ প্ৰব্লেম চলভিঙত। এতিয়া কগনিটিভ ডিলিউজন কি হয়? উইকনিং অফ ক'ৰ মেণ্টেল কেপেবিলিটি লাইক মেমৰি, এটেনশ্যন স্পান আৰু ডিপ এনালিটিকেল থিংকিং ডিউ টু অভাৰ ৰিলায়েন্স অন টেকনলজি। এতিয়া ক'ৰ থেচিছটো হৈছে প্ৰাইমেৰী চেলেঞ্জ ইণ্টিগ্ৰেটিং আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ইনটু এডুকেশ্যন ইজ নট টেকনলজিকেল এক্সেছ, কিন্তু পেডাগজিকেল আৰু কগনিটিভ বুলি মেনশ্যন কৰিছে। উইদাউট ডেলিবাৰেট যদি ৰিডিজাইন কৰা নাযায়, AI ৰিস্ক কৰিব, উইকেনিং কৰিব হিউমেনৰ যিটো নেচুৰেল কেপেবিলিটি, সেই কেপেবিলিটিকেইটা এটেনশ্যন, জাজমেণ্ট, ডিপ থিংকিং। এতিয়া কি পইণ্টছত কৈছে যে ফেইল প্ৰমিছ অফ ডিজিটেল হাইপ। আৰ্লি 2000ত আমি ডিজিটেল ডিভাইড আৰ্জেঞ্চিয়ে কি কৰিছিলে ৰেপিড ডিজিটাইজেশ্যন কৰা দেখা গৈছিল, কিন্তু এভিডেন্সত যেনেকৈ পিছাৰ যি ইয়াতে প্ৰগ্ৰেম এটা আছে, সেই প্ৰগ্ৰেমটোত কি দেখা গ'ল দেখিলে যে টেক যেতিয়া হয় বা টেকনলজি উইদাউট পেডাগজিকেল চেঞ্জে ইম্প্ৰুভ নকৰে আউটকামছটো, ই এটেনশ্যনটো উইকেন কৰে আৰু ডিপ থিংকিংটো নাইকিয়া কৰে। গতিকে এইটোৱে কি চাৰ্ভ কৰে কচিয়াছ টেল ফৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ কাৰণে আমি এতিয়া তাৰ পৰা শিক্ষা লৈ কচিয়াছলি মুভ কৰিব লাগিব। কি পইণ্টছটোত ইনকমপ্লিটনেছ অফ পাৰ্চনেলাইজেশ্যন, ডমিনেণ্ট AI ইন এডুকেশ্যন নেৰেটিভটো হৈছে AI প্ৰভাইড পাৰ্চনেলাইজড এডাপ্টিভ লাৰ্ণিং। আৰ্টিকেলটোত গতিকে আৰ্গু কৰিছে যে এইটো ইনকমপ্লিট হয়, লাৰ্ণিং ইনহেৰেণ্টলি ছ'চিয়েল হয়। শ্বেপ কিহৰ দ্বাৰা কৰা যায়? এক্সপ্লেনেশ্যনৰ দ্বাৰা, ডিছএগ্ৰিমেণ্টৰ দ্বাৰা, ডিছকাশ্যনৰ দ্বাৰা, কালেক্টিভ প্ৰব্লেম চলভিঙৰ দ্বাৰা। গতিকে পাৰ্চনেলাইজেশ্যনত ছাপৰ্টছ but cannot replace social process টো, which is crucial হয় বিল্ডিং জাজমেণ্টৰ কাৰণে,
incentive mismatch and attention crisis. Many digital system ডিজাইন কৰে আৰু মেক্সিমাইজ এংগেজমেন্টৰ কাৰণে যেনেকৈ টাইম স্পেন্ড কিমান বেছি কৰিব পাৰে তাৰ ওপৰত তেওঁলোকৰ যিহেতু প্ৰফিটছ হয় ক্লিকছৰ ওপৰত নট আণ্ডাৰষ্টেণ্ডিং তেওঁলোকে ৰিৱাৰ্ড কৰে স্পীড অভাৰ ৰিফ্লেকশ্যন দিছ কম্বাইন্ড উইথ কনষ্টেণ্ট ষ্টিমুলেশ্যন অফ ডিজিটেল এনভাইৰনমেণ্ট লিডিং টু এন ইৰোশ্যন অফ এটেনশ্যন স্পান এইটোৰ পৰা ইন ফিউচাৰ কি হয় নিউৰলজিকেল এণ্ড বিহেভিয়াৰেল ইছ্যু এটা হয় উইদাউট ছাষ্টেইনড এটেনশ্যন হায়াৰ অৰ্ডাৰ ৰিজনিং সদায় ইম্পচিবল হয় redefining teacher as a social architect artificial intelligence handle clear explanation and basic assessment limit is managing social dynamics গটিকে collective engagement আৰু pushing students through dialogue গটিকে teachers ইয়াৰে কেনেকুৱা ধৰণৰ important role এটা play কৰিব লগা হ'ব পাৰে information provider to social architectৰ কাৰণে counter argumented articleটোত acknowledge কৰিছে potential of AI for personalization and scaling access uses e-vidya loka trust example historical evaluation to যদি আমি এই টপিকটোৰ চাওঁ তেন্তে ট্ৰেছ হৈছে আমাৰ জাৰ্নিটো প্ৰি ইণ্ডিপেণ্ডেন্স গুৰুকুলৰ পৰা 1947 আগত এডুকেশ্যন লাৰ্জলি ট্ৰেডিশনেল আছিল গুৰুকুল আছিল মাকতাবছ আছিল কলোনিয়েল সময়ত ইংলিছ মিডিয়াম দেখিলো মাকাউলি সিস্টেম এটা দেখিলো পোষ্ট 1947ত ফোকাস কৰিলে নেশনেল বিল্ডিঙত আইআইটি আৰু ইউনিভাৰ্চিটি ফাউণ্ডেশ্যন হল বেছড অন দ্য ৰাধাকৃষ্ণন কমিটি টপ ডাউন আছিল কন্টেন্ট হেভি কাৰিকুলাম আছিল 68 to 86 ভিতৰত আমি নেশনেল এডুকেশ্যন পলিচি দুবাৰকৈ অহা দেখিলো 1986ত ফাৰ্ষ্ট মেজৰ পলিচি মেনশ্যন কৰিলে কম্পিউটাৰৰ কথা কম্পিউটাৰ লিটাৰেচিৰ কথা 1990ৰ পৰা 2000ত গভৰ্ণমেণ্টে লঞ্চ কৰিলে নেশনেল টাস্ক ফ'ৰ্চ অন ইনফৰমেশ্যন টেকনলজি এণ্ড ছফ্টৱেৰ ডেভেলপমেণ্ট মিড 2000ত প্ৰগ্ৰেমছ লাইক সৰ্ব শিক্ষা অভিযান আহিলে ফ'কাছ কৰিলে ইউনিভাৰ্চেল এক্সেছ কিন্তু ইণ্ডিয়াছ ল' ৰেংকিং আছিলে 2009ত পিছাৰ ল' ৰেংকিঙত বিজ্ঞান কৰিলে চিডিং ডাউটছ অভাৰ ৰট লাৰ্ণিং 2010 আৰু 20ত স্মাৰ্ট ক্লাছৰুম আৰু আনফুলফিল প্ৰমিছেছ আমি দেখিলো স্মাৰ্ট ক্লাছেছ প্ৰজেক্টছ ডিজিটেল কণ্টেণ্ট 2015ত ডিজিটেল ইণ্ডিয়া প্ৰগ্ৰেম ফৰ্মেলি লঞ্চ কৰিলে NEP 2000 আহিলে লেণ্ডমাৰ্ক শ্বিফ্ট হয় আৰু প্ৰেজেণ্ট যদি চাওঁ আৰ্লি এক্সপেৰিমেণ্ট উইথ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ৰাইজ অফ জেনেৰেটিভ AI আৰু পলিচি ডিবেট অন ছভাৰেন AI মডেল এতিয়া লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ আণ্ডাৰলাইং লজিকটো এভিডেন্স বেছড কেজুৱেল লজিক বেছড বিকজ পাষ্ট যি টেকনলজি হয় কম্পিউটাৰ বা ইণ্টাৰনেট এইটোত উইদাউট যদি পেডাগগিকেল চেঞ্জ যে কি কৰিছে ফেইল কৰিছে ইম্প্ৰুভ কৰিবৰ কাৰণে লাৰ্ণিংটো কাৰণ সেই সময়ত আমাৰ এডুকেশ্যন চিষ্টেমটো ইয়াৰ লগত এলাইন হোৱাকে চেঞ্জ কৰা নাছিল এইটো আমি কিহত পালো পিছাৰ এভিডেন্সৰ পৰা পালো গতিকে এতিয়া আমি কি কৰিব লাগে এনেকুৱা ধৰণৰ ৱৰ্ষ্ট আউটকম নাহিবৰ কাৰণে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ লগত ষ্ট্ৰাকচাৰেল চেঞ্জ আমি পেডাগগিকেল ৰিডিজাইন কৰিব লাগিব যাতে আমাৰ আউটকামটো ইম্প্ৰুভ হয় এভিডেন্স বেছড ৰিচৰ্চ স্কাৰচিটি লজিক ইনফৰমেশ্যন is now abundant হয় যিহেতু সেইকাৰণে scarce আৰু valuable resources in education not information delivery এতিয়া information delivery to educationত important নহয় কিন্তু cognitive skills যেনেকৈ attention judgment wisdom এইবিলাক এতিয়া educationৰ কাৰণে integral part হয় incentive logic digital system are designed for corporate goalsৰ কাৰণে engagement data educational goalৰ কাৰণে নহয় as understanding persistentৰ কাৰণে নহয় therefore using them as It creates misalignment of incentive গতিকে এডুকেশ্যন যিসকলে লয় ইয়াৰ পৰা তেওঁলোকৰ মাজত গেপ এটা আহি যায় কি এজাম্পচনত লাৰ্ণিং ফাণ্ডামেণ্টেলি ছ'চিয়েল হয় কগনিটিভ নট জাষ্ট কগনিটিভ প্ৰচেছ আমি কি কৰোঁ উই লাৰ্ণ টু থিংক বাই থিংকিং উইথ আদাৰ্ছ বেলেগৰ লগত আমি লগ হৈ কি কৰোঁ থিংক কৰিব শিকোঁ এটেনশ্যনটো সদায় ফাইনাইট হয় টেনেবল হয় কগনিটিভ ৰিচৰ্চেছ আৰু কাৰেণ্টলি আণ্ডাৰ থ্ৰেট হয় from digital environmentor primary purpose of education not just job training by information transfer cultivation of human judgment and wisdom social dimension of here analysis to ki hobo pare AI in education and democratize koribo pare access to quality explanation for rural poor and first generation learner student in a remote village may receive a science explanation in Assamese Hindi Boro ba local language reduce koribo dependency on private coaching or political dimension Education central হয় national building artificial intelligence based education system মে shape কৰিব পাৰে কেনেকৈ future citizens সকলে চিন্তা কৰে question কৰে participate কৰে democracy legal dimension includes privacy child protection data governance intellectual property
accountability and accessibility. International dimension, globally countries are competing to build AI capacity. Education will become major field of technological influence. AI system trained on foreign curricula কি কৰিব পাৰে মি এক্সপোৰ্ট কৰিব পাৰে আমাৰ ফৰেন এক্সামশনছ টু এবাউট নলেজ হিষ্ট্ৰী কালচাৰ ভেলিউজ গতিকে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সৰ ইণ্ডিজিনিয়াছলি বিল্ড কৰাটো ইম্পৰ্টেণ্ট হয় ইকনমিক ডাইমেনশ্যনত এআই ইম্প্ৰুভ কৰিব পাৰে হিউমেন কেপিটেল বাই ৰিডিউচিং লাৰ্নিং গেপ ছাপৰ্টিং স্কিল ডেভেলপমেণ্ট প্ৰিপেয়াৰ ষ্টুডেণ্টছ ফৰ এন এআই ড্ৰিভেন ইকনমি অলছ' ৰিডিউচ কৰিব পাৰে কষ্ট বাই ছাপৰ্টিং টিচাৰ্ছ এণ্ড প্ৰভাইডিং স্কেলেবল কণ্টেণ্ট লিংকেজেছ দিয়া আছে এনচিইআৰটি ইউপিএছচি চিলেবাছ ৱে ফৰৱাৰ্ডত পলিচি মেকাৰসকলে কি কৰিব লাগে মেণ্ডেট কগনিটিভ জিম ব্লকছ এমেণ্ড কৰিব লাগিব স্কুল শিডিউল টু ইনক্লুড প্ৰটেক্টেড নন নেগচিয়েবল ব্লকছ ফৰ হেণ্ড ৰাইটিং মেমৰাইজেশ্যন ছাষ্টেইন চাইলেঞ্চ ৰিডিং বিল কৰিব লাগিব এআই ডিপিআই এজ এ পাব্লিক গুড ছভাৰেন এআই মডেল ফৰ অল 22 শিডিউল লেংগুৱেজেছ ফাণ্ড আৰু ডেভেলপ কৰিব লাগিব স্কুল এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে পাইলট ফ্লিপড ছ'চিয়েল ক্লাছৰুম মডেল আনিব লাগিব এডপ্ট কৰিব লাগিব স্ক্ৰীন টাইম ডিচিপ্লিন ডিজাইন ক্লাছৰুম লেআউট আৰু টাইম টেবলছ টু এক্সপ্লিচিটলি যাতে ছেপাৰেট হয় স্ক্ৰীন বেছড এআই ৱৰ্ক ফ্ৰম ফেচ টু ফেচ no device collaborative work for edtech and AI developers focus on teacher facing tool design for collaboration for parents and civil society create attention sanctuaries home যেনেকৈ নো ফোন ফেমিলিত মিল টাইম ৰিডিং আৱাৰ্ছ এইবোৰ ৰাখিব লাগিব ফেমিলিত ইউপিএছচি PYQ এটা দিয়া আছে এতিয়া নেক্সট আমি আৰ্টিকলটো লৈ আহিছো নট এ বিঅপি বাট এ প্ৰাইচ এডজাষ্টমেণ্ট প্ৰব্লেম ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে যে ইণ্ডিয়াৰ যি কাৰেণ্ট ইকনমিক প্ৰেছাৰ হয় সেইটো ক্লাছিক বেলেঞ্চ অফ পেমেণ্টৰ ক্ৰাইচিছ নহয় এইটো ষ্ট্ৰাকচাৰেল প্ৰব্লেম এটা আছে য'ত নেকি ৰিলাক্টেন্স হৈ আছে ষ্টেমিং ফ্ৰম ৰিলাক্টেন্স টু এলাউ ডমেষ্টিক প্ৰাইচ আৰু এক্সচেঞ্জ ৰেট টু এডজাষ্ট টু গ্ল'বেল শ্বকছ ইয়াতে অথৰগৰাকীয়ে উল্লেখ কৰিছে যে কমন যি কমেণ্টাৰী পইণ্টছ হয় ৰাইজিং কাৰেণ্ট একাউণ্ট ডেফিচিট কেপিটেল ফ্লাইটছ etc. গতিকে অথৰে ছাজেষ্ট কৰিছে যে ট্ৰিটিং দিছ বাই ড্ৰেইনিং ফৰেন ৰিজাৰ্ভ ফৰ বৰোয়িং এব্ৰড মেয়াৰলি মাষ্ট দ্য আণ্ডাৰলাইন ইছ্যু এতিয়া কোৰ ইছ্যুজটো হৈছে প্ৰাইচ ফ্লিক্সিটি ইন কি কমডিটিজ এতিয়া যেনেকৈ ফিক্সিটি কৰি থৈছে কিহত ফাৰ্টিলাইজাৰ ইলেক্ট্ৰিচিটি পেট্ৰলিয়ামৰ ওপৰত এতিয়া এই প্ৰাইচ ফিক্স যে কৰি থৈছে যদিও গ্ল'বেল মাৰ্কেটত অইলৰ প্ৰাইচ বহুত বেছি বাঢ়িছে ফাৰ্টিলাইজাৰ প্ৰাইচ বাঢ়িছে কিন্তু এনেকুৱা ধৰণৰ ফিক্স কৰি থোৱাৰ ফলত আমাৰ কনজিউমাৰৰ বিহেভিয়াৰটোৰ ওপৰত চেঞ্জ হোৱা নাই বা কনজিউমাৰে গম পোৱা নাই যে একচুৱেল প্ৰাইচটো কিমান গতিকে কি কৰিব লাগে অথৰকেইগৰাকীয়ে ছাজেষ্ট কৰিছে যে এনেকুৱা ধৰণৰ মাৰ্কেট ড্ৰিভেন হ'ব দিব লাগে আৰু গভৰ্ণমেণ্টে লাহে লাহে কি কৰিব লাগে যিটো মাৰ্কেট ড্ৰিভেন প্ৰাইচ সেইটো কনজিউমাৰক বিয়াৰ কৰিবৰ কাৰণে দিব লাগে বুলি ইয়াতে মেনশ্যন কৰিছে বেলেঞ্চ অফ পেমেণ্ট ভাৰ্চেছ প্ৰাইচ এডজাষ্টমেণ্ট প্ৰব্লেম এতিয়া বেলেঞ্চ অফ পেমেণ্ট হৈছে কম্প্ৰিহেনচিভ লেজাৰ অফ অল ইকনমিক ট্ৰানজাকশ্যন ইম্পৰ্ট এক্সপৰ্ট এখন কাণ্ট্ৰিয়ে কিমান কৰিছে প্ৰাইচ এডজাষ্টমেণ্ট প্ৰব্লেমটোত আকৌ কি ইণ্ডিকেট কৰে যেতিয়া ব্ৰডাৰ ইকনমিটো ফাণ্ডামেণ্টেলি চাউণ্ডে থাকে জিডিপি গ্ৰ'থ হৈ থাকিব ফৰেন ৰিজাৰ্ভ থাকিব কিন্তু ডমেষ্টিক পলিচিত কি হ'ব ফ্ৰিকশ্যন হ'ব এডমিনিষ্ট্ৰেটিভ প্ৰাইচ মেকানিজমৰ কাৰণে মানে গভৰ্ণমেণ্টে এনেকুৱা এটা ছিষ্টেম হয় য'ত গভৰ্ণমেণ্টে নিজে ডিটাৰমাইন কৰে ৰিটেইল প্ৰাইচ অফ এচেঞ্চিয়েল গুডছ আৰু কমডিটিৰ আৰু সেইটোৱে হৈছে প্ৰাইচ এতিয়া কৈছে যে প্ৰাইচ এডজাষ্টমেণ্ট প্ৰব্লেমৰ কাৰণে এতিয়া ইণ্ডিয়াত প্ৰব্লেম মেইনলি হৈছে বেলেঞ্চ অফ পেমেণ্টৰ কাৰণে নহয় এনালিটিকেল ফ্ৰেমৱৰ্কটো হৈছে যে মেক্ৰ' ইকনমিক চেলেঞ্জ ৰিভল্ভ এৰাউণ্ড বৰ্তমানৰ ইণ্ডিয়াছ কণ্টেম্পৰাৰী ইকনমিক প্ৰেছাৰ মিছটেকেনলি লেভেল কৰা হৈছে কনভেনশ্যনেল কাৰেঞ্চি বা বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ হিচাপে এতিয়া ইণ্ডিয়াৰ বেলেঞ্চ অফ পেমেণ্ট ক্ৰাইচিছ হোৱা নাই ৰিয়েলিটিত ষ্ট্ৰাকচাৰেল গভৰ্ণেন্স ডিলেমা এটা আছে য'ত ৰিফিউজ কৰা হৈছে গ্ল'বেল প্ৰাইচটো ৰিটেইলাৰসকললৈ পাছ কৰিবৰ কাৰণে ইয়াতে প্ৰব্লেমটো কি হয় গভৰ্ণমেণ্টৰো এটা প্ৰব্লেম হয় কাৰণ তেওঁলোকে পলিটিকেলি হয়তো পপুলাৰাইজ যিটো তেওঁলোকৰ ছবি থাকে সেই পপুলাৰটো আনপপুলাৰ হৈ যাব বুলি তেওঁলোকে ভয় কৰে যে যিটো প্ৰাইচ গ্ল'বেল ৰিয়েলিটি হয় সেই প্ৰাইচটো কনজিউমাৰসকলকলৈ বিয়াৰ কৰিবৰ কাৰণে দিব অনাটমি এণ্ড দ্য ছাবচিডি কনণ্ড্ৰাম ইমান বেছি ছাবচিডি দিয়ে তিনিটা মেইন ছেক্টৰছ আছে যোৱাৰ ছাবচিডিৰ কাৰণে আমাৰ ফিজিকেল ষ্ট্ৰেইন হৈ থাকে পেট্ৰলিয়াম ফাৰ্টিলাইজাৰ স্পেচিয়েলি ইউৰিয়াত আৰু ইলেক্ট্ৰিচিটিত যেতিয়া গ্ল'বেল কমডিটি ছুপাৰ চাইকেলছ পুছ ইণ্টাৰনেশ্যনেল প্ৰাইচেছ টু হিষ্টৰিক হাই হৈ আছে এতিয়া ডমেষ্টিক প্ৰাইচটো ইণ্ডিয়াত এতিয়া ৰিমেইন লাৰ্জলি ষ্টেটিক এতিয়াও
ডিউ টু পলিটিকেল কম্পালচন এতিয়াও ষ্টেটিক হৈ আছে যিমান হ'ব লাগে একো হোৱাই নাই ইন কেছ অফ ইউৰিয়া গ্ল'বেল প্ৰাইচ কেন স্পাইক হৈ গৈছে ডাইনামিকেলি কিন্তু ডমেষ্টিক আমাৰ ৰেটটো এতিয়াও ফ্ৰোজেন যেনেকুৱা আগতে আছিল তেনেকুৱা হৈছে ষ্টেট মাষ্ট কভাৰ এতিয়া ইমান বুজে ছাবচিডি দি আছে সেইটো কি কৰিব লাগিব ষ্টেটে নিজে কভাৰ কৰিব লাগিব বিয়েৰ কৰিব লাগিব 70-80% অফ দ্য কষ্ট এজ ছাবচিডি ইন নৰ্মেল টাইমছত এতিয়া এনেকুৱা ধৰণে বাঢ়ি যোৱাৰ ফলততো আৰু বাঢ়ি যাব আমাৰ বেলেগ ধৰণৰ ডেভেলপমেণ্ট কাম কৰিবৰ কাৰণে গভমেণ্টৰ ওচৰত এতিয়া ফিজিকেলি হয়তো টাফ হ'ব পাৰে Similarly, electricity distribution model frequently offer unmetered or deeply subsidized power, distorting consumption pattern. এতিয়া মানুহবিলাকৰ কেনেকুৱা হয় এনেকুৱা ফ্ৰীতে পাই থাকিলে বা কমত বস্তু পালে ৰিয়েল স্কেৰচিটিটো বুজি নাপায় আৰু তেওঁলোকৰ বিহেভিয়াৰটো চেঞ্জ নহয় ৰিগ্ৰেছিভ নেচাৰ অফ প্ৰাইচ কেপিং প্ৰাইচ ছাবচিডিজ ৰিগ্ৰেছিভ হয় ছ'চিঅ' ইকনমিক ইম্পেক্টত অথৰকেইগৰাকীয়ে উল্লেখ কৰিছে যে এভিডেণ্ট দিছে যে ব্লেংকেট ছাবচিডি কমডিটিজ লাইক ইলেক্ট্ৰিচিটি ফাৰ্টিলাইজাৰ্ছ মেইনলি বেনিফিট কোন লোক হয় যিসকল মাৰ্জিনেলাইজ বেনিফিটছ হ'ব লাগে তেওঁলোকে নহয় 60-70% ইলেক্ট্ৰিচিটি আৰু ফাৰ্টিলাইজাৰ ছাবচিডি আপাৰ মিডল ক্লাছসকলে পায় লেণ্ড যিসকল ৱেলডি লেণ্ড অ'নাৰ থাকে তেওঁলোকে পায় এফ্লুৱেণ্ট হাউচ হোল্ডে পায় যোনে কনজিউম কৰে দিছ ৰিচৰ্চেছ এট হাই ভলিউমছত ফাৰ্ডাৰ মোৰ আপ টু 30-40% ইউৰিয়া ছাপ্লাই আমি লিক হোৱা দেখা যাওঁ নন এগ্ৰিকালচাৰ ইণ্ডাষ্ট্ৰিয়েল ইউজেছ স্মাগলিং হয় নেপাললৈ বাংলাদেশলৈ এতিয়া ইয়াৰ ফলত মেচিভ ৱেষ্ট হয় পাব্লিক ফাণ্ডৰ কাৰেঞ্চি অভাৰ ভেলুৱেশ্যন আৰু ৰিজাৰ্ভ ডিপ্লেশ্যন এতিয়া ইয়াতে আৰু এটা কথা ইয়াতে অথৰকেইগৰাকীয়ে উল্লেখ কৰিছে যে ইণ্ডিয়াৰ যি ৰুপি হয় ৰুপিটোকো মাৰ্কেট ড্ৰিভেন যেনেকুৱা হ'ব লাগে মাৰ্কেটত অট'মেটিকেলি যেনেকৈ ডেপ্ৰিচিয়েট হ'ব দিব লাগে সেইটো দিয়া নাই এইটো জবৰদস্তি ইণ্ডিয়ান ৰুপিটো ষ্টেবল কৰিব চেষ্টা কৰা হৈছে এক্সটাৰ্নেল শ্বকছ যেতিয়াটো অকাৰ হৈছে ডেপ্ৰিচিয়েটিং কাৰেঞ্চি নৰ্মেলি চাৰ্ভ কৰে নেচুৰেল মেক্ৰ' ইকনমিক শ্বক এবজৰ্বাৰ হিচাপে ইম্পৰ্ট কষ্টলিয়াৰ হ'ব যদি ডেপ্ৰিচিয়েট হ'ব দিয়া হয় এক্সপৰ্ট মোৰ কম্পিটিটিভ হ'ব কিন্তু পলিচি চইচে অফেন লিন টুৱাৰ্ডছ মেইনটেইনিং কাৰেঞ্চি প্ৰেষ্টিজটো ইণ্টাৰভিন যদি হেভিলি এনেকৈ কৰা যায় ফৰেন এক্সচেঞ্জ মাৰ্কেটত চামটাইমছ ডেপ্লয়িং আপ টু 40% অফ এভেইলেবল ৰিজাৰ্ভ শ্বক মনিটাৰী অথৰিটি প্ৰিভেন্টছ নেচুৰেল মাৰ্কেট কাৰেকশ্যন মাস্কিং আণ্ডাৰলাইন price imbalances. Path to resolution, macro adjustment and case transfer. Resolution to আছে যে জেম ট্ৰিনিটি যিহেতু আছে তাক চাই পানি লাহে লাহে কেছ ট্ৰান্সফাৰ কৰিব লাগে ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ কৰিব লাগে এডজাষ্টমেণ্ট কৰিব লাগে ডিষ্টৰ্টিভ প্ৰাইচ কণ্ট্ৰল কৰিবৰ কাৰণে চেষ্টা কৰিব লাগে বুলি ইয়াতে অথৰকেইগৰাকীয়ে মেনশ্যন কৰিছে হিষ্টৰিকেল ইভালুৱেশ্যনত যদি আমি টপিকটো চাওঁ তেন্তে আমি দেখিম প্ৰি 1991 ইৰা কামাণ্ড ইকনমি আৰু পাৰভেচিভ এপিএম আছিল তেতিয়া ইম্পৰ্ট ছাবষ্টিটিউশ্যন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন এডপ্ট কৰিছিল সেই মডেলটো এডমিনিষ্টাৰ্ড প্ৰাইচ মেকানিজম ষ্টিল আছিল ক্ৰুড অইল পেট্ৰলিয়াম প্ৰডাক্টছ ফাৰ্টিলাইজাৰ যাতে নৰ্মেল আমাৰ ডমেষ্টিক ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন হয় আৰু ফাৰ্মাৰসকল বা নৰ্মেল লোকৰ ওপৰত একো এক্সটাৰ্নেল শ্বকৰ প্ৰব্লেম নপৰে 91ত ৰিফৰ্ম দেখিলোঁ পাৰ্চিয়েল ডিৰেগুলেশ্যন কৰিলে ৰাইজ অফ নিউ ৱেলফেয়াৰিজম এণ্ড ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ 14ৰ পৰা 22লৈকে দেখিলোঁ নিউ ৱেলফেয়াৰিজমত কিহৰ ওপৰত গুৰুত্ব দিলে এছেঞ্চিয়েল পাব্লিক গুডছৰ ওপৰত যেনেকৈ জনধন কুকিং গেছ কানেকশ্যনত চেনিটেশ্যন ফেচিলিটিত স্বচ্ছ ভাৰত যেনেকৈ ৰুৰেল হাউচিঙত কাৰেণ্ট কনাণ্ড্ৰাম জিঅ' পলিটিকেল ভলেটিলিটি আৰু প্ৰাইচ ইনফ্লেক্সিবিলিটি ভলেটিলিটি হৈ আছে কিন্তু প্ৰাইচটো ফ্লেক্সিবল বৰ্তমানো হোৱা নাই কৰা নাই সেইটো ৰিফৰ্ম কৰিব লাগে বুলি বাৰে বাৰে আৰ্টিকলবিলাকত এতিয়া ছাজেষ্ট কৰি আছে লজিকেল আৰু ফিলচফিকেল বেছটো মাৰ্কেট লিবাৰেলিজম হাইকিয়ানছ পাৰ্চপেক্টিভত এইটো এই ভিউটোত কি আৰ্গু কৰে যে ফ্ৰী মাৰ্কেট প্ৰাইচেছ নট আৰ্বিট্ৰাৰী নাম্বাৰ্ছ বাট ক্ৰিটিকেলি ইনফৰ্মেশ্যনেল ছিগনেল ৰিফ্লেক্ট ৰিয়েল টাইম স্কেৰচিটি এতিয়া ফ্ৰী মাৰ্কেট প্ৰাইচ যেতিয়া হ'ব দিয়ে তেতিয়াহে ৰিয়েল টাইম স্কেৰচিটিটো গম পায় আৰু ৰিফ্লেক্ট কৰে তাত ৰিচৰ্চৰ কষ্টটো কেপ যদি কৰি দিয়া যায় যে প্ৰাইচ এটা যদি ফিক্স কৰি দিয়া যায় তেতিয়াসকলে কাষ্টমাৰসকলে ট্ৰু কষ্ট নাজানে আৰু ৰিচৰ্চৰ মিছ এলকেশ্যন হয় এক্সেচিভ ফাৰ্টিলাইজাৰ ইউজ হ'ব যেনেকৈ ৱেষ্ট কৰিব গ্ৰাউণ্ড ৱাটাৰ কাৰণ ফ্ৰী ইলেক্ট্ৰিচিটি পাব ছ'চিয়েলিষ্ট পেটাৰ্নেলিজমত এই পাৰ্চপেক্টিভটো হোল্ড কৰে যে যি ডেভেলপিং ইকনমি হয় ৱাইড স্প্ৰেড প্ৰভাৰ্টি থাকে এছেঞ্চিয়েল কমডিটিজ গতিকে ফুড এনাৰ্জি ৱাটাৰ ফাণ্ডামেণ্টেল ৰাইট হয় ৰেডাৰ দেন মেয়াৰ মাৰ্কেট প্লেচ গুডছ ফ্ৰম দিছ ভিউ পইণ্ট এক্সপ'জিং ভালনাৰেবল পপুলেশ্যন টু দ্য ভলেটাইল ছুইংছ অফ গ্ল'বেল কমডিটি মাৰ্কেট ইজ চিন এজ এ ফেইলিয়াৰ অফ দ্য ষ্টেটছ ৱেলফেয়াৰ মেণ্ডেট গতিকে ষ্টেটে ৱেলফেয়াৰ কৰিছে বুলিও এইটো আমি পাৰ্চপেক্টিভৰ পৰা চাব পাৰোঁ
মাল্টি ডাইমেনশনাল এনালাইসিছত যদি আমি চাওঁ social dimensionত broad price cap on essential commodities often fail to address deep seated social inequalities এতিয়া social inequalities হ'ব পাৰে affluent household consume কৰে energy utility as much higher volume than low income families political dimensionত subsidies and utility pricing remain central element of competitive political messaging in India legal and regulatory dimensionত moving towards market linked pricing requires strong independent regulatory oversight. International dimension of India's domestic pricing policies have broader implication on its global trade relation. Massive non-targeted input subsidies on items like fertilizer, electricity attract কৰিব পাৰে scrutiny from international bodies like World Trade Organization. Economic dimension of macroeconomic perspective of maintaining artificial price control distort কৰিব পাৰে আমাৰ natural market incentives আৰু impact কৰিব পাৰিব long term investment. And NCERT linkages, UPSC syllabus, way forward phased deregulation and implementation of micro increment. Government avoid কৰিব লাগিব sudden large price adjustment. লাহে লাহে কৰিব লাগিব যেনেকৈ weekly হৈ গ'ল monthly হৈ গ'ল upgrading digital infrastructure to prevent exclusion আৰু inclusion error টো অতৰাবৰ কাৰণে digital infrastructure টো upgrade ৰাখিব লাগিব establishing independent automated price authorities reduce কৰিব লাগিব influence of short term political pressure on commodity pricing administration should delegate pricing authority to independent regulatory bodies directing subsidies to a sustainable long term alternative PYQ দিয়া আছে ইয়াতে next article to is it's China's that needs the west not the rivers এই আৰ্টিকলটোত মেইনলি অৰ্থগৰাকীয়ে কৈছে যে চাইনাকহে ৱেষ্টৰ দৰকাৰ আছে ৱেষ্টৰ চাইনাক দৰকাৰ নাই এটা মেইনলি কোৱা গৈছে যে চাইনাৰ যে ইকনমিক ডেভেলপমেন্ট হয় সেই ইকনমিক ডেভেলপমেন্টটো ৱেষ্টৰ তুলনাত ইয়াতে ৱেষ্টক কম্বাইন কৰা হৈছে USA প্লাছ ইউৰোপিয়ান ইউনিয়ন আৰু ইউৰোপিয়ান ইউনিয়ন যেহেতু এখন কান্ট্ৰি সমষ্টি নহয় বহুত কেইখন কান্ট্ৰি সমষ্টি কৈছে যে এই গোটেই কান্ট্ৰি কেইখন চাইনাৰ কাৰণে দৰকাৰ হয় কাৰণ চাইনাৰ ইকনমিটো ইয়াৰ ওপৰত ডিপেন্ড হৈ আছে আৰু লগতে তেওঁ এইটো কথাও কৈছে যে চাইনাই হয়তো তেওঁলোকৰ ডাবল কাউন্টিঙৰ কাৰণে নিজৰ যিমান ইকনমি হয় সেইটো অভাৰ এষ্টিমেট এটা দেখায় যেনেকৈ USSR দেখাইছিল কিন্তু ইণ্ডিয়াৰ নিচিনা কান্ট্ৰি এতিয়া কি হৈছে হয়তো আমাৰ GDP $6 trillion হ'ব পাৰে আমি কাউন্ট কৰি দেখাব পৰা নাই এনেকুৱা ধৰণৰ statement বা এনেকুৱা ধৰণৰ তেওঁ ইয়াতে ইনফৰমেশন অথৰগৰাকীয়ে মেনশন কৰিছে যে এম্পায়াৰ্স কলাপস বুলি কৈছে ফ্ৰম ফাইনেন্সিয়েল ডিপ্লেশ্যন নট বেড লিডাৰ্স তেওঁ ইয়াতে কৈছে যে ফাইনেন্সিয়েল ৰিয়েলিটি এম্পায়াৰ্স ফুলিশ লিডাৰ্সৰ কাৰণে কলাপস নহয় বুলি কৈছে ষ্ট্ৰিক্টলি ৰান আউট অফ মানি সেইটো কাৰণেহে কলাপস হয় বুলি কৈছে গতিকে চাইনিজ ইকনমি ডেছক্ৰাইব কৰিছে তেওঁ ডিৰাইভেটিভছ হিচাপে আমেৰিকান আৰু ইউৰোপিয়ান ইকনমিক্সৰ কাৰণ USA এক্ট কৰে এজ এ পেট্ৰন হিচাপে আৰু ৱেষ্ট এজ এ ক্লাইণ্ট যদি গতিকে তেওঁ কৈছে যে ৱেষ্ট বা USA যদি ইকনমি বেয়া হয় তাৰমানে চাইনাৰো ইকনমি বেয়া হ'ব ডোনাল্ড ট্ৰাম্প ফেক্টৰটোৰ কথাও কৈছে যে ডোনাল্ড ট্ৰাম্পৰ নিচিনা লিডাৰ যদিও আনট্ৰাষ্টেড হয় এটা সময়হে থাকে তাৰপাছত আকৌ বেলেগ যেতিয়া লিডাৰ আহিব আকৌ আমেৰিকাৰ ওপৰত বাকী কাণ্ট্ৰিবিলাকে ট্ৰাষ্ট কৰিব বিচাৰিব আৰু চাইনাৰ ওপৰত সেই ট্ৰাষ্ট চিষ্টেমটো নাই এটা ডিৰাইভেটিভ ইকনমিক চিষ্টেম হয় যাৰ গ্ৰোথ ষ্টেবিলিটি আউটপুট ইণ্ডাষ্ট্ৰিয়েল আউটপুট ফাণ্ডামেণ্টেলি ডিপেণ্ড হৈ থাকে external demand report capital inflows consumption pattern of dominant foreign markets এতিয়া চাইনাৰ ইকনমিটো কৈছে derivatives economics কাৰ ওপৰত বেছ কৰি USA আৰু ইউৰোপিয়ান ইউনিয়নৰ ওপৰত বেছ কৰি এতিয়া primacy of fiscal sustainability empires historically fracture হয় dissolve হয় due to political errorsৰ কাৰণে বা or leadership transitionৰ কাৰণে নহয় তেওঁ কৈছে যে dissolve empire historically fracture নহয় বা dissolve নহয় due to political errorsৰ কাৰণে primarily exhaust হয় তেওঁলোকৰ যেতিয়া economic foundationটো বা fiscalটো material wealth আৰু economic resilience remain ultimate arbiters of the geopolitical longevity বুলি ইয়াতে অথৰগৰাকীয়ে মেনশন কৰিছে structural asymmetry of demand relationship between western consumer nation ইয়াতে কৈছে যে west আৰু ইউৰোপৰ USA আৰু ইউৰোপিয়ান ইউনিয়নে লগ লাগি তেওঁলোকৰ ইকনমি হৈছে $52 trillion আৰু চাইনাৰ ইকনমি অনলি $20 trillion গতিকে সেভিয়াৰ ইকনমিক এচিমেট্ৰি এটা আছে ষ্ট্ৰাকচাৰেল এচিমেট্ৰি এটা আছে প্ৰাইমেৰী ইঞ্জিন অফ severe economic contraction in this consumer hub directly undermine কৰে stability of export driven manufacturing nation গতিকে কৈছে যে চাইনা তেওঁলোকৰ সদায় তলতে আছে illusion of nominal scale
এটা কৈছে যে জিডিপি অভাৰ এষ্টিমেট কৰা দেখা গৈছে চাইনাৰ ক্ৰিটিকেল ইভালুৱেশ্যন কৰিছে ইণ্ডিকেটৰ ছাজেষ্ট নমিনেল জিডিপি ফিগাৰ্ছ মাছ প্ৰফাউণ্ড ষ্ট্ৰাকচাৰেল ভালনাৰেবিলিটিজ তেওঁ লগতে ছভিয়েটৰ ইকনমিটোৰ কথা ইয়াতে আঙুলিয়াই দেখুৱাইছে যে তাতো তেনেকুৱা কৰিছিল গ্ল'বেল লিডাৰশ্বিপ ট্ৰাষ্ট ডেফিচিট এটা আছে কৈছে যে গ্ল'বেল হেজিমনিত কি লাগে ইণ্ডাষ্ট্ৰিয়েল কেপাচিটি requires more than industrial capacity, it demands normative authority, strategic goodwill, institutional predictability আৰু সেইকেইটা চাইনাৰ ওচৰত নাই বুলি তেওঁ মেনশ্যন কৰিছে হিষ্টৰিকেল ইভালুৱেশ্যন যদি চাওঁ এৰা অফ অটাৰ্কি এণ্ড আইচলেশ্যন অটাৰ্কি মানে চেল্ফ ডিপেণ্ড ইকনমি ফলোইং মিড চেঞ্চুৰী জিঅ'পলিটিকেল ৰিএলাইনমেণ্ট ইষ্ট এছিয়ান কমিউনিষ্ট পাৱাৰ্ছ অপাৰেট হৈছিল লাৰ্জলি আউটছাইড ৱেষ্টাৰ্ণ ডমিনেণ্ট ব্ৰিটেনত ছিষ্টেমত ইকনমিক মডেল হাইলি চেণ্ট্ৰেলাইজড আছিল ক্ল'জড আছিল ষ্ট্ৰাকচাৰেলি ইনকেপেবল আছিল projecting global financial influence. Pivot of market liberalization 1978 introduction of sweeping economic reform, opening up policies fundamentally altered these dynamics. Institutional integration milestone 2001 দেখিলো accession to World Trade Organization institutionalized this derivative relationship. এতিয়া post global financial crisis assertive vulnerability of Western financial system during 2008 crisis ই prompted কৰিলে strategic shift এটা আৰু emerge হ'ল চাইনাৰ নিচিনা power লজিকেল আৰু ফিলচফিকেল বেছত লিবাৰেল ইনষ্টিটিউচনেলিজম ভাৰ্চেছ ষ্ট্ৰাকচাৰেল ৰিয়েলিজম আৰ্গুমেণ্টটো হৈছে যে ৱেষ্টাৰ্ণ হেজিমনিটো ডিউৰেবল হয় ৰিলাইজ হেভিলি কিহৰ ওপৰত লিবাৰেল ইনষ্টিটিউচনেলিজমৰ ওপৰত এই পাৰ্সপেক্টিভটোৱে কি পজিচ কৰে গ্লোবেল পাৱাৰে মেইনটেইন কৰে থ্ৰু অপেন ইনষ্টিটিউচন ষ্ট্ৰাকচাৰৰ দ্বাৰা প্ৰেডিক্টেবল লিগেল ৰিজিম হ'ব লাগে তেতিয়া গ্লোবেল পাৱাৰ বুলি ভাবিব পাৰে মাল্টিনেটাৰেল কোঅপাৰেশ্যন থাকিব লাগিব ইভেন হুৱেন হেজিমনিক এক্সপেৰিয়েন্সেছ যদি এনেকুৱা ধৰণৰ এখন পাৱাৰফুল কাণ্ট্ৰি এক্সপেৰিয়েন্স কৰে পলিটিকেল ফ্ৰিকশ্যন ইণ্টাৰনেলি আণ্ডাৰলাইং ৰুলছ যি বেছ ছিষ্টেম থাকিব ই প্ৰিজাৰ্ভ কৰিব দিব ইণ্টাৰনেশ্যনেল এলাইনমেণ্টটো কনভাৰ্চলি চেলেঞ্জ কৰে কোনটো ভিউ ষ্ট্ৰাকচাৰেল ৰিয়েলিজমটো য'ত আৰ্গু কৰা যায় যে মেটাৰিয়েল কেপেবিলিটি ছাচ এছ মেনুফেকচাৰিং ভলিউম ৰিচোৰ্চ কণ্ট্ৰল মিলিটাৰী এক্সপেণ্ডিচাৰ আল্টিমেটলি ডিক্টেট কৰে ইণ্টাৰনেশ্যনেল হায়াৰকি ইৰেছপেক্টিভ অফ ইনষ্টিটিউচনেল গুডউইল মাল্টিডাইমেনশ্যনেল এনালাইচিছত ছ'চিয়েল ডাইমেনশ্যনত ছ'চাইটেল ভেলু ছিষ্টেম ডাইৰেক্টলি শ্বেপ হৈ থাকে নেশ্যন এখনৰ গ্ল'বেল ছফ্ট পাৱাৰ ছ'চাইটি এখনে কাল্টিভেট কৰিব পাৰে অ'পেন ইনফৰমেশ্যন ফ্ল' ইণ্ডিভিজুৱেল লিবাৰ্টি ইনষ্টিটিউচনেল ট্ৰান্সপাৰেঞ্চি নেচাৰেল ফ'ষ্টাৰ ইণ্টাৰনেশ্যনেল ট্ৰাষ্ট পলিটিকেল ডাইমেনশ্যনত ৰেজিলিয়েঞ্চ অফ এ পলিটিকেল ছিষ্টেম ডিপেণ্ড কৰে এবিলিটি টু মেনেজ লিডাৰশ্বিপ ট্ৰানজিশ্যন লিগেল ডাইমেনশ্যনত গ্ল'বেল কমাৰ্চিয়েল আৰ্কিটেকচাৰ ইজ বিল্ড অন প্ৰেডিক্টেবিলিটি অফ কণ্ট্ৰেক্ট এনফৰ্চমেণ্ট প্ৰটেকশ্যন অফ ইণ্টেলেকচুৱেল প্ৰপাৰ্টি ৰাইট International dimension of current geopolitical landscape defined by contrast between established hub and spoke alliance network and emerging informal partnership. Economic dimension of fundamental tension to has a global economic ihorpot lies between nominal GDP scale or actual structural resilience. Yada NCRT linkages diya ase UPSC syllabus. ৱে ফৰৱাৰ্ডত আমি যদি চাওঁ ইমপ্লিমেণ্ট কৰিব লাগিব ষ্ট্ৰেটেজিক ডি ৰিস্কিং অভাৰ এবছলিউট ডিপ কাপলিং গ্ল'বেল ইকনমিজ এভইড কৰিব লাগিব হাইলি ডিছৰাপটিভ ব্লেংকেট ডি কাপলিং ষ্ট্ৰেটেজিজ কমপ্লিট ডিছকানেক্ট হোৱা ষ্ট্ৰেটেজিজটো এতিয়া কি কৰিব লাগিব এভইড কৰিব লাগিব যিটোৱে কজ কৰিব পাৰে ছেভিয়াৰ ইনফ্লেশ্যন ইকনমিক ইনষ্টেবিলিটি ইনষ্টিট ইমপ্লিমেণ্ট কৰিব লাগিব টাৰ্গেটেড ডি ৰিস্কিং ফ্ৰেমৱৰ্ক এটা ৰিভাইটেলাইজ কৰিব লাগিব মাল্টিলেটাৰেল এণ্ড ডমেষ্টিক ডেমক্ৰেটিক ইনষ্টিটিউশ্যন প্ৰিজাৰ্ভ কৰিব লাগিব ষ্ট্ৰাকচাৰেল এডভান্টেজ ৱেষ্টাৰ্ণ নেশ্যন আৰু তেওঁলোকৰ এলায়েন্সসকলে এড্ৰেছ কৰিব লাগিব ইণ্টাৰনেল ইকনমিক ইনইকুৱেলিটিজ আৰু পলিটিকেল পলাৰাইজেশ্যন লিভাৰেজ কৰিব লাগিব ষ্ট্ৰেটেজিক অল্টাৰনেটিভ ফৰ ইমাৰ্জিং ইকনমিক্স নেশ্যন লাইক ইণ্ডিয়াই এক্টিভলি পজিশ্যন কৰিব লাগিব নিজকে বেনিফিটছ ফ্ৰম দিছ গ্ল'বেল ট্ৰাষ্ট ডেফিচিটৰ পৰা নিজকে ট্ৰাষ্ট ৱৰ্ডি পাৰ্টনাৰ হিচাপে প্ৰুভ কৰিব পাৰিব লাগিব ইয়াতে PYQ দিয়া আছে আমাৰ শেষৰ আৰ্টিকেলটো হৈছে ৱাটাৰ গভৰ্নেন্সৰ ওপৰত ৱাটাৰ গভৰ্নেন্স ইন পেৰি আৰ্বান এৰিয়াছ এতিয়া পানী গভৰ্নেন্সটো কেনেকুৱা ধৰণে হয় পেৰি আৰ্বান এৰিয়াছ বা পানীৰ প্ৰব্লেম কেনেকুৱা হয় জল জীৱন মিছনৰ কাৰণে ৰুৰেল এৰিয়াত পাইছে বা যি আৰ্বান এৰিয়া হয় তাতো ফেচিলিটিজ এভেইলেবল আছে কিন্তু যি মাজৰ এৰিয়াটো পেৰি আৰ্বান বুলি ক'লে কি হয় যিটো জোন এনেকুৱা ট্ৰানজিশ্যন জোন য'ত নেকি ৰুৰেল আৰু আৰ্বান দুইটা কেৰেক্টাৰিষ্টিক্স ব্লেণ্ড হৈ থাকে তেনেকুৱা ধৰণৰ জেগাবিলাকত কেনেকুৱা ধৰণে ৱাটাৰ গভৰ্নেন্স আছে তাৰ ওপৰতে 18 কেইগৰাকীয়ে লিখিছে চেনচাছ টাউন হৈছে classified as urban census of India দ্বাৰা য'ত নেকি population exceed হৈ থাকে 5000 or population density 400 people per square kilometer at least 75% mean working population engaged হৈ থাকে non agricultural pursuit এতিয়া critically lake formal urban local body
ইয়াত নাই মানে এনেকুৱা ধৰণৰ পেৰি আৰবান এৰিয়াবিলাকত আৰবান লোকেল বডি নাই অফেন গভৰ্ণ বাই দ্য ৰুৰেল গ্ৰাম পঞ্চায়ত এতিয়া ইয়াতে 18 গৰাকী মেনশন কৰিছে যে ষ্ট্ৰাকচাৰেল কোৰ অফ ইণ্ডিয়াছ দিছ শিফটিং ৱাটাৰ ক্ৰাইচিছ ৰিভলভ এৰাউণ্ড ফাণ্ডামেণ্টেল অভাৰচাইট স্পেচিয়েল প্লানিং নেগলেক্ট অফ দ্য পেৰি আৰবান ফ্ৰিঞ্জ বুলি কৈছে ইলিউশ্যন অফ প্ৰগ্ৰেছিভ ভাৰ্চেছ মিছিং মিডল ইয়াতে কি হৈছে এতিয়া এই যিটো পেৰি আৰবান এৰিয়াটোক এভইড কৰা নিচিনা হৈছে তেওঁলোকৰ মিছ হৈ আছে তেওঁলোকৰ তাত পানী নাহে কিন্তু তথাপিতো এডমিনিষ্ট্ৰেশ্যনৰ কাৰণে বা এডমিনিষ্ট্ৰেশ্যনে ইমান ইয়াতে গুৰুত্ব দিয়া হোৱা নাই বুলি 18 কেইগৰাকীয়ে উল্লেখ কৰিছে মিছিং মিডলৰ প্ৰব্লেম আছে জল জীৱন মিছনে এক্সপাণ্ড কৰিছে ৰুৰেল কানেক্টিভিটি আৰবান চেণ্টাৰ মেইনটেইন কৰিছে ইণ্টাৰমিডিয়েট মিউনিচিপালিটি ছাপ্লাই কৰে তেওঁলোকক কিন্তু এই মিছিং মিডল যিটো মাজৰ মানুহখিনিয়ে পেৰি আৰবানৰ মানুহখিনিয়ে এক্সপেৰিয়েঞ্চ কৰে ৰেপিড পপুলেশ্যন আছে ইণ্ডাষ্ট্ৰিয়েল গ্ৰোথ আছে উইদাউট কৰেছপণ্ডিং কিন্তু ইনফ্ৰাষ্ট্ৰাকচাৰ নাই ডাবল হোৱেমিং অফ গভাৰ্নেন্স ফেইলিয়াৰ এতিয়া ৰুৰেল গভাৰ্নেন্সে এব্ৰাপ্টলি এবলিছ কৰে ব্ৰিং পেৰি আৰবান এৰিয়াছ আণ্ডাৰ লাৰ্জ মিউনিচিপাল কৰ্পৰেশ্যন এডমিনিষ্ট্ৰেটিভ এফিচিয়েঞ্চি গতিকে বহুত বেছি ইয়াতে আছে ৰেচিডেন্সে ফেচ কৰে হাৰ্ছ পেৰাডক্স তেওঁলোকে ছাবজেক্ট টু আৰবান লিভিং কষ্ট তেওঁলোকে লিভিং কষ্টটো তেওঁলোকৰ হাই হয় প্ৰপাৰ্টি টেক্স দিয়ে কিন্তু কোনো ধৰণৰ ফৰ্মেল আৰবান ছাৰ্ভিচ তেওঁলোকে নাপায় পাইপ ৱাটাৰ নাই ৰেগুলাৰ ৱেষ্ট কালেকশ্যন নাই কনভাৰ্চলি তেওঁলোকে ৰিমেইন হৈ থাকে আণ্ডাৰ ৰুৰেল পঞ্চায়তৰ আণ্ডাৰত লোকেল বডি লেক্স টেকনিকেল এণ্ড ফাইনেন্সিয়েল কেপাচিটি ব্ৰেকডাউন অফ চেনিটেশ্যন ইক'চিষ্টেম চেনিটেশ্যন ক্ৰাইচিছ আছে ইয়াতে আণ্ডাৰমাইন কৰা মিলিয়নছ অফ হাউচহোল্ড ডিপেণ্ড কৰে লোকেলাইজ অন চাইট চেনিটেশ্যন চিষ্টেম চেপ্টিক টেংকছ ফৰ্মেল মিউনিচিপালিটি ডিছলাজ ইয়াতে এবচেণ্ট থাকে ইৰেগুলাৰ হয় তেওঁলোকৰ লিডছ টু ইলিগেল ডাম্পিং তেওঁলোকৰ ইলিগেল ডাম্পিং তাতে হৈ থাকে আৰু লগতে পানী কেনেকুৱা ধৰণে হয় অল্টাৰনেটিভ ডেট আহে ছিংগল ৰাফ আৰু তাতে তাৰ ফলত তেওঁলোকৰ ওপৰত এক্সপ্লইটেশ্যন থাকে যিসকলে পানী ছাপ্লাই কৰে এতিয়া ৰিচোৰ্চ এক্সট্ৰেকশ্যন এণ্ড জোন অফ চেক্ৰিফাইচ এজ মেজৰ আৰবান চেণ্টাৰ্ছ এক্সপাণ্ড এগ্ৰেছিভলি পুল ৰিচোৰ্চেছ ফ্ৰম দেয়াৰ পেৰিফেৰিজ ৱাটাৰ বডিজ আৰু ডেমছ অৰিজিনেলি কনষ্ট্ৰাক্ট কৰা হৈছে সাস্টেইন এগ্ৰিকালচাৰ লাইভলিহুড আৰু নহলে ডাইভাৰ্ট কৰে আৰবান চেণ্টাৰ্ছসকলে কিন্তু এই মাজৰ মানুহখিনিয়ে এতিয়া চবতে প্ৰব্লেমত ফচি যায় বা ৰিচোৰ্চ ডিপ্লেচিং বাফাৰ জোন এটা তেওঁলোক আছে হিষ্টৰিকেল ইভালুৱেশ্যন প্ৰি ইণ্ডিপেণ্ডেন্স এৰা আৰবান প্লানিং লাৰ্জলি লিমিটেড আছিল প্ৰেচিডেন্সি টাউন আছিল কেণ্টনমেণ্ট আছিল পেৰিফেৰেল জোন ট্ৰিটেড পিয়ৰলি এজ এগ্ৰিকালচাৰেল হিণ্ডাৰলেণ্ড হিচাপে post independence Indian planning paradigm operated on a rigid binary 74th constitutional amendment act anile a landmark legislation introduced korile nagar panchayat specifically for areas transition from rural to urban census town exploitation 2001 or 23 ami bahut beshi dekhisu 178% increase hoise rapid change outpaced state governance reforms millions have live kore in under nominal rural administration modern scheme era while Swachh Bharat Mission Jal Jeevan Mission successively address korise respective urban or rural targets kintu peri-urban space fell through cracks এটা মাল্টি-ডাইমেনশ্যনেল এনালাইসিছত social dimensionত কি হ'ব পাৰে lack of reliable water infrastructure heavy burden কৰিব পাৰে families falling disproportionately on women সকলৰ ওপৰত তেওঁলোকে কাম বাহিব পাৰে political dimensionত peri-urban population frequently face কৰে form of political marginalization তেওঁলোকক গুৰুত্ব দিয়া নহয় legal dimensionত delayed implementation of 74th constitutional amendment represent কৰে significant gap in statutory execution international dimension and India's performance in managing this expanding zone directly impact kore ability to meet international commitment sustainable development goal 6 sustainable development goal 11 economic dimension of lack of formal public utilities create kore high cost informal economy eta NCERT linkages UPSC syllabus way forward at administrative reform anibo lagibo institutional realignment hobo lagibo operational intervention koribo lagibo scaling decentralized utility incentivize koribo lagibo decentralized water technology by establishing single window clearance financial innovation anibo lagibo integrate koribo lagibo septic management cost into local property tax water billing system yate etia PYQ dia se article to logo related আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ